জলসিঞ্চন বিভাগে সিপাঝাৰ সমষ্টিত কৃষক ৰাইজৰ খেতিপথাৰত পানী যোগানৰ উদ্দেশ্যে বিভিন্ন ঠাইত কেইবাটাও ব্যয়বহুল পানী যোগান আঁচনি প্ৰকল্প স্থাপন কৰিছিল আৰু ব্যয় কৰা হৈছে কেইবা কোটি টকা। কিন্তু তাৰ পিছতো আজিলৈকে জলসিঞ্চন বিভাগে কৃষকৰ স্বাৰ্থত এটিপিও পানী যোগান ধৰিবলৈ সক্ষম হোৱা নাই, কিন্তু ব্যয় কৰা হৈছে কোটি কোটি টকা। মই আছোঁ বৰ্তমান পাতি দৰঙত। পাতি দৰঙতে এইটো এটা পানী যোগান আঁচনিৰ এক ব্যয়বহুল প্ৰকল্প মোৰ সহযোগীয়ে দেখুৱাইছে এই প্ৰকল্পটো। ইয়াতে এখন নামফলক আছে, নামফলকখনত লিখা আছে মঙলদৈ সংমণ্ডল জলসিঞ্চন বিভাগ মঙলদৈ পাতি দৰং গভীৰ নলী নাদ জলসিঞ্চন আঁচনি 2 নম্বৰ পইণ্ট। ৰাষ্ট্ৰীয় গ্ৰাম্য কৃষি উন্নয়ন বেংকৰ আবণ্টিত পুঁজিৰ অধীনত নিৰ্মাণ কৰা হৈছিল। প্ৰাককলন মতে ইয়াৰ ব্যয় নিৰ্ধাৰণ কৰা হৈছিল 30,11,000 টকা। আৰু 30,11,000 টকা ব্যয় কৰি 2014-15 বৰ্ষতে এইটো নিৰ্মাণ কৰা হৈছিল এটা পানী যোগান আঁচনিৰ বিশেষ প্ৰকল্প। মোৰ সহযোগীয়ে দেখুৱাইছে এই প্ৰকল্পটোৰ ইয়াতে বিভিন্ন যন্ত্ৰাংশসমূহ বহুওৱা হৈছে। ইয়াতে এইটো বিদ্যুৎ বিভাগৰ জৰিয়তে এটা ট্ৰেন্সফৰ্মাৰো স্থাপন কৰা হৈছে আৰু ইয়াতে উল্লেখ কৰা মতে 30,00,000 টকা ধাৰ্য কৰা হৈছিলে। সম্পূৰ্ণ আন্তঃগাঁথনিও ইয়াতে নিৰ্মাণ কৰা হৈছিলে। পথাৰত পানী যোগানৰ বাবে পাইপ পতা হৈছিল। তাৰ পিছতো আজি ইমানকেইটা বছৰ পিছতো কৃষক ৰাইজে কিন্তু এটিপিও পানী লাভ কৰিবলৈ সক্ষম হোৱা নাই। যদিও কৃষকৰ স্বাৰ্থত ইমান ধন ব্যয় কৰা হৈছে, প্ৰকৃততে কাৰ স্বাৰ্থ সুৰক্ষিত কৰা হৈছে সেয়া বিভাগীয় কৰ্তৃপক্ষইহে গম পাব। আমাৰ সৈতে আছে ইয়াতে একাংশ কৃষক আৰু স্থানীয় লোক। কি ক'ব দাদা, ইয়াতে এটা ব্যয়বহুল এনেদৰে আঁচনি নিৰ্মাণ কৰাৰ পিছত আপোনালোকে পানী পোৱা নাই? হয়, ইয়াতে 2014-15 চনতে এইটো এনেকৈ কৰিছিল আৰু তেতিয়াৰ পৰা এক প্ৰকাৰ এইখিনি সজাইছে, কিন্তু যিটো পানী দিব লাগে পানী দিয়াৰ ব্যৱস্থাটো নকৰিলে, এনেকৈ থাকি গ'ল। পানী যোগানৰ বাবে পাইপবোৰ তাত কৰিবৰ কাৰণে হেৰি কৰিছিল, এই কিবা এটা খান্দিছিল, কিবা অকণমান আৰম্ভ কৰিছিল, তাৰপিছত কিন্তু কামটো নকৰিলে। কিন্তু নিজে নিজে তাৰমানে বাৰিষাৰ কালত অকণমান পানী কিছুদিন ওলাইছিল। আমাৰ মাটি একেলগতে আছে এখেতৰ, যদিও মেধাত ঘৰ ইয়াতে, এখেতৰ মাটি একেলগতে, এনেই এটা পানী ওলাইছিল। কিন্তু তাৰপিছত বিভাগীয় কৰ্তৃপক্ষই কিন্তু ইয়াত একো ব্যৱস্থা নকৰিলে। যেতিয়া পানীৰ নাটনি হয়, খৰাং হয় আৰু অকণমান খৰালি দিনত যদি ইয়াৰ পৰা পানী ওলায় তেতিয়াহ'লে বহুত ভাল ধৰণে লাভৱান হ'লহেঁতেন। এই বানপীড়িত ঠাই, বানপানীৰ পিছে পিছে পানীটো লাগে আৰু কেতিয়াবা খৰাঙৰ লগত পানীটো লাগে, কিন্তু একো নকৰিলে। ইমান বছৰ ৰাইজে এইবিলাক চাই থাকে, দেখি থাকে, কি হৈছে কি নাই জনা নাই, কিন্তু মানুহে ভাবে যে কি কৰিব পাৰি। জনামতে চৰকাৰী কৰ্মচাৰী নিয়োগ কৰা হয়, আমি জনামতে ইয়াতে চৰকাৰী কৰ্মচাৰী দুজন আছিল, নে দুজন কৰ্মচাৰী আছিলে। এতিয়া কি কৰিছে, কি ধৰণে নিয়ন্ত্ৰণ হয়, আমি ৰাজহুৱাভাৱে কথাটো গম পোৱা নাই। আমি ইয়াত যদি দেখা যায় পুনৰ ফচল কৰে তেনেহ'লে আমি বহুত ভাল ধৰণে ইয়াৰ মানুহ লাভ। নিশ্চয়। আন এজন আছে কৃষক, আপুনি বৰষুণৰ পানীৰ ওপৰতে নিৰ্ভৰ কৰে? হয়, এতিয়া আমাৰ মাটি বাৰী চৰিয়ৰ দেখোঁ, মই বিশেষ নাজানো আৰু খেতিয়ক মানুহ হিচাপে আপোনালোকক কৈছোঁ যে আমাৰ ইয়াতে জাকা টুকুৰাটো কিবা একদাই কৰি খেতি কৰি লাভৱান যাব লাগিব, এওঁলোকে তাৰমানে আমাৰ ক্ষতিহে কৰিছে। কিয় ক্ষতি কৰিছে, আজি বহু বছৰেদি মই বছৰ হিচাপটো নেদোৱাম বাৰু, আলোচনী আৰু আগৰ পৰাই আলোচনীটো আছিল, কিন্তু কথা হ'ল কি, এই জাগাটো বন্দী কৰি দৰমহাকেইটা লৈ আছে, তাৰ বাদে একো হোৱা নাই। দাদা অলপ আগবাঢ়ি আহিব, এয়া স্থানীয় বিধায়কগৰাকীৰ নিজৰ বাসগৃহ বুলি ক'ব পাৰি, নিজৰ গাঁও। কি ক'ব বিধায়কগৰাকী? বিধায়ক যদি এনে নামতে, কিন্তু তেওঁ নামত কিন্তু কামত গ'লে একো নাই আৰু, তেওঁ চাবহে নাহে, এইগিলাত ক'ত কি হৈছে ক'ব চাবা নাহে, তেওঁ নামতহে কিন্তু। হয়, নিশ্চয়। এয়া পাতি দৰঙত অৱস্থিত এটি পানী যোগান আঁচনিৰ প্ৰকল্প। বাইদেউ কি ক'ব? মই বিশেষ একো নকওঁ। আমাৰে এয়া মাটি 7 বিঘা, আমি হাল বালোঁ, এতিয়া পানী নাই, কালি আমি 1,000 টকা দি পানী সিঁচিলোঁ, ৰাতি বৰষুণ দিলে পানী হ'ল। এইটো কাৰ্য কৰি বহুদিন আগতে বনালা তেওঁলোকৰ ল'ৰাই চাকৰি কৰিলে তেওঁলোকৰ মাটিৰ কাৰণে। আমি এইটো পাইপৰ দ্বাৰা খেতি কৰি পাইছোঁ আগতে, এতিয়া মন নাই কোন চনৰ পে, এতিয়া কিন্তু আকৌ বহুত দিন আগতে এইটো বন্ধ কৰি দিলে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।